জাস অসম পুলিশৰ কাৰণে ৰানিং প্ৰেক্টিচ কৰি উঠিলে আজি ৰানিংৰ টাইমটো বহুত কেছ ভালে লাগিছে আজি অসম পুলিশৰ ৰিক্ৰুটমেণ্টৰ কথা পাতিম গুটে ফিজিকেল টেষ্টৰ কথা পাতিম বাকি ৰানিংৰ টাইমৰ কথা কোত কেনেকুৱা তোমালোকৰ টাইম লাগিছে নাই বাকি মোৰ টাইম আজি কিমান লাগিছে আগতকে যিহেতু আজি ৰানিংৰ টাইমটো বহুত কেছ ভালে লাগিছে চাই আছে গুটেখিনি কথা কম ৰানিংৰ সম্পৰ্কে বিশেষ আজি কিছু কথা পাতিম বাকি লং জাম্পৰ কথা পাতিম বাকি মই ৰানিং কমপ্লিট কৰাৰ পিছতো বা বাকি মই ঘৰত গৈ ভিডিঅ'টো আৰম্ভ কৰিব পাৰিলোঁ হতিন কিন্তু সেইখিনি কাম কৰা নাই আপোনালোক যাতে মটিভেট হওক মোক ভিডিঅ'টো চাই সেইটো কাৰণে আজি ৰানিংৰ ভিডিঅ'টো আগবঢ়ালোঁ আপোনালোকৰ কাৰণে বাকী অসম পুলিচত যদি ফিজিকেল দিবলৈ গৈ আছে বা চাকৰি ল'বলৈ যদি গৈ আছে সপোনৰ চাকৰিটো যদি আপোনালোকে কৰিম বুলি ভাবিছে অসম পুলিচত তেনেহ'লে ভিডিঅ'টো অকণ স্কিপ নকৰিব আৰম্ভৰ পৰা শেষলৈকে চাই থাকক হেল্ল' গাইজ জাষ্ট 12 পাক ৰানিং কমপ্লিট কৰিলোঁ 3200 মিটাৰ আৰু আমাৰ এই ফিল্ডখনত 3200 মিটাৰ হয় এখন যোনখন ফিল্ডত মই ৰানিং কৰিছোঁ 3200 মিটাৰ হয় 3200 মিটাৰ মোৰ আজি টাইম লাগিছে 12 পাকত 12:25 মিছা কোৱা নাই এনেই মিছা একো লাভ নাই বাকী এনেই বেলাবৰ নিচিনাকৈ 10 মিনিট লাগিছে বুলি নকওঁ বা 11 মিনিট লাগিছে বুলি নকওঁ যিটো সঁচাৰ সেইটো কৈছোঁ 12:25 লাগিছে 3200 মিটাৰ ৰানিঙত অসম পুলিচৰ এখন ফিল্ডতে ৰানিং কৰিছোঁ জাষ্ট কিছু সময় আগলৈকে ইয়াত ল'ৰা ছোৱালীকে বহুখিনি আছিলে লং জাম্প মাৰিলে ৰানিং কৰিলে মই অহা কিছু দেৰি হ'ল সেইটো কাৰণে অকলে ৰানিং কৰিলোঁ আৰু বহুত দিন মই 3200 মিটাৰ ৰানিং প্ৰেক্টিচ কৰা নাই সেইটো কাৰণে এটা জছত আহি প্ৰেক্টিচ কৰিলোঁ আকৌ কেইদিনমান গেপ লওঁ এই লং ৰানিং 3200 মিটাৰ ৰানিংটো ডেইলি দি থাকিব পৰা নহয় চাৰিপাক পাঁচপাক অকণমান প্ৰেক্টিচ কৰি থাকিলে দেহাটো ভালে থাকে কিন্তু 3200 মিটাৰ কণ্টিনিউ আমি ৰানিং ডেইলি ইমান স্পীডত হাই স্পীড প্ৰেক্টিচ কৰাটো আমাৰ শৰীৰৰ কাৰণে যিহেতু প্ৰব্লেম আকৌ 5 দিনমান মই গেপ ল'ম সেই 5 দিনত মই এপাক দুপাকৈ দৌৰি থাকিম আকৌ 5 দিনমানৰ পিছত মই আকৌ টাইমটো চাম 12:10 বা 11:50 যিমান পাৰো আনিবলৈ চেষ্টা কৰিম বাকী যদি ভগৱানে কয় যদি 10 পাক দিয়ক ৰানিঙত ভাল এটা মাৰ্ক নিশ্চয় পাম যদি আকৌ আগৰ বাৰৰ দৰে যদি 16 পাক দি দিয়ে আকৌ চেচ লং জাম্পতো ইমান ভাল নহয় 15 চাৰে 15 যায় কিন্তু 15 ফুট লং জাম্প মাৰি ষ্টেট লেভেলত কাম নাই এক্সিডেণ্ট লাগিবই বেছি নহয় 16.5 ফুট কিন্তু সেই 16.5 ফুটটো মোৰ কাৰণে বহুত বেছি কিয় নাজানো লং জাম্প নাহে ৰানিঙত ভাল সেইটো কৈ আছোঁ কিন্তু লং জাম্পত মই দুৰ্বল সেইটো একদম সঁচা কথা কৈছোঁ ভৰি চাওঁ জাষ্ট ৰানিং কমপ্লিট কৰিলোঁ কিন্তু ৰানিঙৰ টাইম মিলে লং জাম্পটো নিমিলে বহুত প্ৰেক্টিচো কৰিছোঁ 100 মিটাৰ প্ৰেক্টিচ কৰোঁ ডেইলি সেইবোৰ কাৰণে ভৰি কিছুমান প্ৰেক্টিচ কৰোঁ এনেকৈ এনেকৈ আৰু ভৰি কেইবাটাও এক্সাৰচাইজ আছে কিন্তু মই লং জাম্পৰ ইমান বিশেষ বেছি টিপছ নিদিওঁ কাৰণ মই নিজে যিহেতু নোৱাৰোঁ গতিকে নোৱাৰা বস্তু এটা বা নোৱাৰা বিষয় এটাৰ ওপৰত ইমান বিশেষ টিপছ নিদিওঁ বেলেগক নিজে পোনপ্ৰথমতে এক্সেলেণ্ট আনি ল'ব লাগে নিজে পোনপ্ৰথমতে ফিজিকেলটো ঠিক কৰি ল'ব লাগে তাৰপিছত বেলেগক টিপছ দিয়া এতিয়া ৰানিং পাৰোঁ কাৰণে ৰানিঙৰ 2 এটা কথা হয়তো আপোনালোকক কওঁ বা আপোনালোকে শুনিও ভাল পায় মোৰ ভিডিঅ'টো চাইও ভাল পায় গতিকে এতিয়া আমাৰ ফিল্ড এখনে বহু ল'ৰা ছোৱালীয়ে কিছু সময় আগলৈকে প্ৰেক্টিচ কৰি আছিলে বাকী এইটো ৰানিঙৰ যিটো ট্ৰেক মানে লং জাম্প মৰা এইটো এনেকৈ ট্ৰেক আছিল বাকী সেইখিনি এটা কাঠ এডাল দিয়া হৈ আছে এডাল কাঠ দেখিছে এই কাঠডালৰ আগত এনেকৈ ভৰিটো দি আমি লং জাম্প মাৰোঁ বাকী একদম এইটো দেখিছে প্ৰথম যিটো চিন দিয়া হৈ আছে চিপছৰ পেকেট এটা এইটো 16 ফুট বাকীটো 16.5 ফুট বাকী আমাৰ এখন ফিল্ডত যোনে যিমান লং জাম্প মাৰি আছে চবেই কিন্তু এক্সিলেণ্টে মাৰি আছে দেই 16 ফুট প্লাছ 18, 19, 20 সেইটো পিছৰ কথা কিন্তু মানে 16.5 ফুট এক্সিলেণ্ট চবেই মাৰি আছে মোৰ বাহিৰে বাকী ভিডিঅ'টো চাই কেনেকুৱা পালে ক'ব সোনকালে যিহেতু ভেকেঞ্চি আহি আছে অসম পুলিচৰ ছেপ্টেম্বৰ অক্টোবৰ এই দুটা মাহে ধৰি থোৱা বাকী এনেকুৱা ধৰণৰ যিকোনো চাকৰি ইনফৰ্মেটিভ ভিডিঅ'সমূহ পাই থাকিবৰ কাৰণে বা অসম পুলিচৰ যেতিয়া ফিজিকেল ষ্টাৰ্ট হ'ব সেইসমূহ ভিডিঅ' আনিবলৈ মোৰ ইউটিউব চেনেলৰ জৰিয়তে আপোনালোকক দেখুৱাবলৈ নিশ্চয় চেষ্টা কৰিম লাইভ ভিডিঅ' কিছুমান গতিকে তেতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব মোৰ লগত সদায় কণ্টিনিউ লাগি থাকিব পাৰিলে দুটা এটা কথাই মোক শিকাব কাৰণ আপোনালোকক ইমানখিনি বেছি মটিভেশ্যন দি থাকোঁ মোৰ ভিডিঅ'ৰ যোগেদি মোৰ চেনেলৰ যোগেদি সকলো আপডেটবোৰ দিয়ে থাকোঁ চাকৰি ৰিলেটেড বাকী আন কিছুমান ভিডিঅ' দি থাকোঁ যি কি নহওক যিয়ে ভিডিঅ'ই নিদিওঁ মুঠতে চাকৰি ৰিলেটেড কিবা এটা নহয় কিবা এটা থাকিবই বাকী ভিডিঅ'টো যদি চাই ভাল পালে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু আজিলৈ মই লৈছোঁ বিদায় ধন্যবাদ জয় অসম জয় অসম পুলিচ জয় লং জাম্প জয় এক্সিলেণ্ট টাইম বাকী লাভ ইউ